নমস্কার, প্রথমে মই মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি মই বনাবলৈ লৈছোঁ পটলৰ খুবেই সুস্বাদু এটা ৰেচিপি। পটল আমি বিভিন্ন ধৰণে বনাই খাব পাৰোঁ। আজি যিদৰে মই এই ৰেচিপিটো বনাবলৈ লৈছোঁ, আশা কৰোঁ আজি ৰেচিপিটো চাই আপোনালোকে ভাল পাব। প্ৰথমে মই পটলৰ আগমূৰখিনি ভালদৰে কাটি অকণমান বাকলিবিলাক এনেদৰে চুচি লৈছোঁ। আৰু পটলবিলাক বেছি বুঢ়া হ'ব নালাগে, অকণমান কোমলীয়া হ'লে ভাল হয়। আৰু এনেদৰে মই গোটেইখিনি পটল ভালদৰে ওপৰৰ বাকলিটো চুচি ল'লোঁ। আৰু এইখিনি এতিয়া হৈ গৈছে। এতিয়া মই আহিলোঁ পাকঘৰলৈ আৰু মই গেছটো জ্বলাই দিছোঁ। আৰু মই এখন এনেধৰণৰ জালি গেছৰ ওপৰত উঠাই দিছোঁ। আৰু আপোনালোকে যদি আপোনালোকৰ শলা থাকে, শলাত ভৰাইও পটলখিনি অকণমান পুৰি ল'ব পাৰে। মই এই জালিখনতে পটল গোটেইখিনি মই দি ল'ম আৰু এইখিনি ভালদৰে অকণমান সময় পুৰি ল'ম। আচলতে এই ৰেচিপিটো যদি অকণমান এনেকৈ পুৰি লৈ বনায়, ইয়াৰ গুণটো খুবেই ধুনীয়া লাগে। এনেও পুৰা বস্তু পিটিকা হওক, যিকোনো ৰেচিপি খাবলৈ খুব বেছি ভাল লাগে। মই একেবাৰে কম জুইত পুৰিছোঁ, চাব যাতে একেবাৰে ক'লা পৰি যাব নালাগে। মাত্ৰ ইয়াৰ পৰা এটা পুৰা নিচিনা গোন্ধ এটা ওলালে ভাল লাগিব। আৰু এতিয়া মোৰ এইখিনি পুৰা হৈ গৈছে। মই এতিয়া এইখিনি থাল এখনত নমাই ৰাখিম। আৰু এই পটলত দিবৰ বাবে মই এটা বিলাহীও পুৰি ল'ম। আৰু বিলাহীটোৰ পৰা যেতিয়া পুৰা পুৰা গোন্ধ এটা ওলাব, তেতিয়াই মই এইটো গেছটো অফ কৰি দিম আৰু এইটো থালখনত নমাই ৰাখিলোঁ। আৰু যেতিয়া পটল আৰু বিলাহীটো সম্পূৰ্ণৰূপে ঠাণ্ডা হৈ যাব, তেতিয়া মই এইখিনি কাটি ল'ম টুকুৰা কৰি। পটলবোৰ কাটোতে যদি ডাঙৰ ডাঙৰ গুটি পায়, তেন্তে গুটিবোৰ অকণমান আঁতৰাই দিব। মোৰ পিছে এইখিনিত ইমান ডাঙৰ ডাঙৰ গুটি নাই। আৰু ওপৰৰ ক'লা বাকলিখিনি যদি বেছি ক'লা হৈ যায়, তেতিয়া অকণমান গুচাই দিব পাৰে। আৰু এইখিনি মই এনেদৰে কাটি ল'লোঁ। আৰু মই বিলাহীটোৰ ওপৰৰ অকণমান ক'লা বাকলিটো আঁতৰাই দিছোঁ আৰু বিলাহীটো মই এনেদৰে কাটি ল'ম টুকুৰা কৰি। এতিয়া মোৰ গোটেইখিনি পটল আৰু বিলাহী টুকুৰা কৰি কটা হৈ গ'ল। আৰু মই লৈ লৈছোঁ এটা মিক্সিৰ জাৰ। আৰু মিক্সিৰ জাৰটোতে মই গোটেইখিনি পটল আৰু বিলাহী একেলগে দি ল'লোঁ। আৰু দিয়াৰ পিছত এতিয়া পটল আৰু বিলাহীখিনি এটা পেষ্ট বনাব লাগিব। কিন্তু মই একেবাৰে মিহি পেষ্ট নবনাওঁ, অকণমান গোটা গোটা হৈ থাকিলে ভাল লাগে, সেইকাৰণে একেবাৰে মিহি কৰিব নালাগে। আৰু এইখিনি চক হৈ গৈছে। আৰু এতিয়া মই এটা বাটিত পটল আৰু বিলাহী পেষ্টখিনি মই উলিয়াই লৈছোঁ। পটলখিনি দেখাত বহুত বেছি লাগিছিলে, কিন্তু পেষ্টটো বনোৱাৰ পিছত আৰু পুৰাৰ পিছত একেবাৰে কমি গ'ল। আপোনালোকে বেছিকৈ বনাব বিচাৰিলে পটল কেইটামান বেছিকৈ ল'ব পাৰে। এতিয়া মই গেছৰ ওপৰত এয়া কেৰাহী এখন দি তাতে তেল দিলোঁ। তেলখিনি গৰম হ'লত তাতে মই দুটা শুকান জলকীয়া দিছোঁ। আৰু জলকীয়াকেইটা মই অকণমান সময় ভালদৰে ভাজি ল'ম। এনেদৰে যদি ভাজি পেলাই শুকান জলকীয়া ব্যৱহাৰ কৰে, খাবলৈ খুবেই ভাল লাগে। জলকীয়াকেইটা মই এতিয়া প্লেটত উঠাই ৰাখিলোঁ। পুনৰ যিখিনি তেল থাকি গৈছে তাতে মই দি দিছোঁ আধা চামুচ কালজিৰা। এতিয়া মই কালজিৰাখিনি অকণমান ভাজি দিছোঁ। আৰু যেতিয়া তাৰ পৰা এটা ধুনীয়া গোন্ধ ওলাব, তেতিয়া মই তাতে কাটি ৰখা নহৰু অলপ দি দিছোঁ। একেবাৰে সৰু সৰুকৈ কাটিছোঁ নহৰুখিনি। আৰু নহৰুখিনি যেতিয়া অকণমান ৰঙচুৱা হৈ ভাজ খাই যাব, তেতিয়া মই ডাঙৰ চাইজৰ এটা পিঁয়াজ তাতে দি দিছোঁ। আৰু পিঁয়াজখিনি এতিয়া ৰঙচুৱা হোৱালৈকে ভালদৰে অলপ সময় ভাজিব লাগিব। অলপ সময় ভালদৰে ভজাৰ পিছতে তাতে মই আধা চামুচ হালধি গুড়ি দিলোঁ আৰু পুনৰ এইখিনি ভালদৰে ভাজি লৈছোঁ। আৰু ভালদৰে ভজাৰ পিছত এতিয়া মই ইয়াতে যিখিনি আমি পটল আৰু বিলাহীৰ পেষ্ট বনাই ৰাখিছিলোঁ, সেইখিনি ইয়াতে দি দিছোঁ। আৰু দিয়াৰ পিছত পুনৰ এইখিনি ভালদৰে ভাজিম। আৰু এতিয়া মই তাতে জোখমতে দি দিলোঁ নিমখ। নিমখ দিয়াৰ পিছত এইখিনি অলপ সময় ভালদৰে ভাজিব লাগিব। যিহেতু পটল আৰু বিলাহীত অকণমান পানী আছিলে, সেইবাবে সেই পানীটো শুকাই যোৱালৈকে ভালদৰে ভাজি ল'ব লাগিব। এতিয়া মই ইয়াত আঁতৰাই ৰখা যিকেইটা শুকান জলকীয়া, সেইকেইটা মই অকণমান এনেকৈ হাতেৰে ভালদৰে ভাঙি গুড়ি কৰি দিছোঁ। আৰু মই বেলেগকৈ ইয়াত জ্বলা ব্যৱহাৰ কৰা নাই। যদি আপোনালোকে জ্বলা বেছিকৈ খায়, তেন্তে কেঁচা জলকীয়া আপোনালোকে দিব পাৰে। মই এতিয়া শুকান জলকীয়াকেইটা এনেকৈ গুড়ি কৰি তাতে দি দিলোঁ আৰু পুনৰ এইখিনি ভালদৰে ভাজি দিছোঁ। আৰু এতিয়া মই ইয়াতে অলপমান ধনিয়া পাত দি দিছোঁ। দিয়াৰ পিছত পুনৰ এইখিনি ভালদৰে ভাজি দিছোঁ। এতিয়া এইখিনি হৈ গৈছে আৰু ইয়াতকৈ ভাজি থাকিব নালাগে। এতিয়া এইখিনি হৈ গৈছে, মই গেছটো অফ কৰি দিম। এই ৰেচিপিটো আপোনালোকে কেতিয়াবা ভাতকেইটা সুদা হ'লেও যদি এনেকৈ বনাই খাই খাবলৈ খুব বেছি ভাল লাগে। আপোনালোকে যদি কেতিয়াও বনোৱা নাই, বনাই খাই চাব আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলত যদি আপোনালোক নতুনকৈ আহিছে বা মোৰ ভিডিঅ' আজি প্ৰথম চাইছে, তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব। তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।